স্বাগতম জানাইছো আৰু এই মুহূৰ্তত আধাৰ কাৰ্ডৰ বিষয়ে এটা ডাঙৰ খবৰ আপোনালোকৰ বাবে লৈ আহিছো। এতিয়াৰে পৰা আধাৰ কেন্দ্ৰত গৈ দীঘলীয়া শাৰী পাতিব নালাগে। আপুনি আধাৰ কাৰ্ডৰ বাবে অথবা আধাৰ কাৰ্ডৰ বাবে আপুনি বৃহৎ পৰিমাণৰ ধনো খৰচ কৰিব নালাগে, কিয়নো ঘৰতে অৰ্ডাৰ কৰি লাভ কৰিব পাৰিব PVC আধাৰ কাৰ্ড। ঘৰতে অৰ্ডাৰ কৰিব পাৰিব PVC আধাৰ। আৰু এতিয়াৰে পৰা PVC আধাৰৰ বাবে এজেণ্টৰ ওচৰলৈ যোৱাৰ প্ৰয়োজন নাই, গ্রাহকে উল্লেখ করা স্থানতে লাভ কৰিব পাৰিব PVC আধাৰ কাৰ্ড। মোবাইল নম্বৰ লিংক নাথাকিলেও নিজেই অৰ্ডাৰ কৰিব পাৰিব। এতিয়াৰ পৰা PVC আধাৰৰ বাবে এজেণ্টৰ ওচৰলৈ যোৱাৰ কোনো ধৰণৰ প্ৰয়োজন নাই। আধাৰ কাৰ্ডৰ বিষয়ে এটা ডাঙৰ খবৰ আমি আপোনালোকক এই মুহূৰ্তত জনাই আছো যে আধাৰ কেন্দ্ৰ বা এজেণ্টৰ ওচৰলৈ নোযোৱাকৈও আধাৰ কাৰ্ড লাভ কৰিব পাৰিব আৰু আপুনি ঘৰতে অৰ্ডাৰ কৰিব পাৰিব PVC আধাৰ। গ্রাহকৰ বাবে কেন্দ্রীয় চৰকাৰে লৈছে শেহতীয়া পদক্ষেপ আৰু মাত্ৰ 50 টকা পৰিশোধ কৰিব লাগিব আপুনি PVC আধাৰ লাভ কৰাৰ বাবে। UIDAIক মাত্ৰ 50 টকা পৰিশোধ কৰি PVC আধাৰ আপুনি লাভ কৰিব পাৰিব, ঘৰতে বহি অৰ্ডাৰ কৰিব পাৰিব, গ্রাহকে উল্লেখ কৰা নিৰ্দিষ্ট স্থানতে PVC আধাৰ কাৰ্ড লাভ কৰিব পাৰিব। আৰু কিদৰে গ্ৰাহকে PVC আধাৰ লাভ কৰিব, এটা ৱেবছাইট দিয়া হ'ব residentpvc.uidai.gov.in। অৰ্ডাৰ pvcprint.php-ত ক্লিক কৰিব লাগিব আৰু মোবাইল নম্বৰ লিংক নাথাকিলেও আপুনি আধাৰ কাৰ্ড লাভ কৰিব পাৰিব। ঘৰতে আপুনি আধাৰ কাৰ্ড PVC আধাৰ কাৰ্ড লাভ কৰিব পাৰিব। এতিয়াৰে পৰা আধাৰ কেন্দ্ৰত গৈ দীঘলীয়া শাৰী পাতিবলৈ প্ৰয়োজন নাই। কিদৰে গ্ৰাহকে আধাৰ কাৰ্ড লাভ কৰিব PVC আধাৰ কাৰ্ড লাভ কৰিব সেই সন্দৰ্ভত আমি আপোনালোকক এই মুহূৰ্তত জনাই আছো। এটা ৱেবছাইটত যাব লাগিব, UIDAIৰ ৱেবছাইটত আপুনি গৈ আধাৰ কাৰ্ড লাভ কৰিব পাৰিব। প্ৰথমে 12টা অংকৰ আধাৰ নম্বৰ টাইপ কৰিব লাগিব। আমি আপোনালোকক এই মুহূৰ্তত জনাই আছো কেনেদৰে লাভ কৰিব ঘৰতে আধাৰ, আৰু তাৰ বাবে লগে লগে ছিকিউৰিটি কোড টাইপ কৰিব লাগিব। মোবাইল নম্বৰ লিংক থাকিলেও চেণ্ড OTP-ত ক্লিক কৰিব লাগিব। আৰু এই সন্দৰ্ভত সবিশেষ খবৰ আমাক ডেস্কৰ পৰা জনাব আমাৰ সতীৰ্থ দীপাংকৰ শইকীয়াই। আমি দীপাংকৰ ওচৰলৈ গৈছোঁ। দীপাংকৰ, কেনেদৰে যিহেতু ঘৰতে আধাৰ কাৰ্ড লাভ কৰাৰ বাবে সুবিধা দিয়া হৈছে, কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ এই সুবিধা দিছে গ্ৰাহকসকলৰ বাবে, আৰু ঘৰতেই PVC আধাৰ কাৰ্ড অৰ্ডাৰ কৰিবলৈ কেনেকুৱা ধৰণৰ প্ৰচেছ, এই প্ৰচেছটো আমি আপুনি আমাৰ দৰ্শকসকলৰ আগত দেখুৱাই দিওঁ। হয় বিতুপন, আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে ঘৰতে বহি PVC আধাৰ, যি ইতিমধ্যে এখন সুৰক্ষিত আধাৰ বাবে সকলোৱে আশা কৰিছে, যিহেতু বৰ্তমান সময়ত যি আধাৰ দিছে সেই নষ্ট হৈ যোৱাৰ সম্ভাৱনা থাকে, কিন্তু PVC আধাৰৰ বাবে আপুনি 50 টকা ব্যয় কৰিব লাগিব। PVC আধাৰ কাৰ্ডখন কেনেধৰণৰ হ'ব আমি এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। এখন ATM কাৰ্ড মুহূৰ্তত আছে, এখন ATM কাৰ্ড, আৰু এনেধৰণৰে হ'ব এখন PVC আধাৰ। আৰু PVC আধাৰখন অতি সুৰক্ষিত হ'ব, যিহেতু ATM কাৰ্ডখন সুৰক্ষিত বুলি অনুভৱ কৰা হয়। যিহেতু বৰষুণ দিলে আপোনাৰ নীতিতে এই আধাৰ কাৰ্ডখন তিতিলেও কোনো ধৰণৰ নষ্ট হোৱাৰ সম্ভাৱনা নাথাকে। গতিকে PVC আধাৰ প্ৰস্তুতৰ বাবে ইতিমধ্যে ব্যৱস্থা কৰিছে চৰকাৰে, আৰু PVC আধাৰ প্ৰস্তুত কৰিবৰ বাবে আপুনি 50 টকা ব্যয় কৰিব লাগিব। আৰু ঘৰতে বহি এখন PVC আধাৰ আপুনি লাভ কৰিব পাৰিব, তাৰ বাবে আপুনি কেইটামান প্ৰক্ৰিয়া সম্পন্ন কৰিব লাগিব। আপুনি অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব এখন PVC আধাৰ। আমি এইখিনি দৰ্শকসকলক জনাই থওঁ যে যিহেতু আধাৰ বনাবৰ বাবে কোনো ধৰণৰ টকা পইচাৰ প্ৰয়োজন নাই, কিন্তু এখন PVC আধাৰ আপোনাক যদি লাগে, আপোনাৰ যদি প্ৰয়োজন, এয়া কোনো বাধ্যবাধকতা নহয় যে PVC আধাৰ হ'লেহে আপুনি আধাৰ কাৰ্ড লাগিবই, বাধ্যতামূলক নহয়। আপোনাৰ সুৰক্ষিতভাৱে আপোনাৰ কাৰ্ডখন সুৰক্ষিত হৈ থাকিবৰ বাবে এখন PVC আধাৰ যদি আপোনাক প্ৰয়োজন আছে, তেনেহ'লে আপুনি ঘৰতে বহি অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব আৰু আপুনি ডাক যোগেদি ঘৰতে লাভ কৰিব এখন PVC আধাৰ। আৰু সেই প্ৰক্ৰিয়া কেনেদৰে কৰিব লাগিব আমি এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ। আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট বিমলে দেখুৱাব, আচলতে আমি এই মুহূৰ্তত যাব বিচাৰিছোঁ সেই ৱেবছাইট আপুনি ইতিমধ্যে উল্লেখ কৰিছে, যি UIDAI ৱেবছাইটত আপুনি ক্লিক কৰিলে লাভ কৰিব। residentpvc.udai.gov.in-ত ক্লিক কৰাৰ পিছতে এনেদৰে আহিব, আৰু ইয়াত গৈ আপুনি মাই আধাৰ ইয়াত ক্লিক কৰিব লাগিব। মাই আধাৰত ক্লিক কৰাৰ পিছতে অৰ্ডাৰ আধাৰ PVC কাৰ্ড, ইয়াত অৰ্ডাৰ আধাৰ PVC কাৰ্ডত ক্লিক কৰাৰ পিছত এনেধৰণে আহিব। আৰু দুটা প্ৰক্ৰিয়া আছে, আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ যে আপোনাৰ
কি 12 সংখ্যার যে আধার আছে আধার নম্বর ইয়াত দিব লাগিব যদি আপনার আধার লিংক হয়ে আছে আপনার মোবাইল নম্বর হইতে যদি লিংক হয়ে আছে তেনহলে 12 ডিজিট যে আপনার আধার নম্বর আছে সেই আধার নম্বর দিব লাগিব আৰু তাৰ পিছতে যে ক্যাপচা কোড আহিব সেই ক্যাপচা কোডত আপুনি ক্লিক দিব লাগিব সেই মতে যদি আপোনাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড হৈ থকা নাই আমি এই মুহূৰ্তত দেখুৱাইছো দেখিবলৈ পাইছে মাই মোবাইল নাম্বাৰ ইজ নট ৰেজিষ্টাৰ্ড তাত ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ লগে লগে মোবাইল নম্বৰ আপুনি ইয়াত তলত যেনে ধৰণে আহিছে মেনশ্যন নন ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ আপুনি ইয়াত আপুনি মোবাইল নম্বৰ দিয়াৰ পিছতে সেন্ড অটিপি ক্লিক কৰিব লাগিব আৰু এটা আপোনাৰ মোবাইল নম্বৰলৈ এটা অটিপি যাব যদি আধাৰৰ সৈতে আপোনাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড হৈ থকা নাই তেনেহলে এই তলৰ প্ৰক্ৰিয়াটো সম্পন্ন কৰিব লাগিব তলৰ প্ৰক্ৰিয়াৰ জৰিয়তে আপুনি আধাৰ লাভ কৰিবলৈ সক্ষম হ'ব যদি আপোনাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড হৈ আছে তেনেহলে আপুনি এই প্ৰক্ৰিয়াৰ জৰিয়তে আপোনাৰ 12 ডিজিট আধাৰ নম্বৰ আপুনি ইয়াত দিয়াৰ পিছত ক্যাপচা কোড আপুনি ক্লিক করার পিছতে ক্যাপচা কোডটো আপুনি দিয়ার পিছতে সেন্ড অটিপি ক্লিক করলে হব সেন্ড অটিপি ক্লিক করার পিছত আপনার রেজিস্টার্ড মোবাইল নম্বর যে মোবাইল নম্বর আপনার আধার কার্ডের সাথে লিঙ্ক হয়ে আছে সেই মোবাইল নম্বরত এটা অটিপি যাব সেই অটিপি আপনার দিয়ার পিছতে আপনি পিছর প্রক্রিয়া সম্পন্ন করব পারিব আর তার লগে সিকিউরিটি কোড টাইপ করব লাগিব আর হুবহু টাইপ করব লাগিব গ্রাহকে আর ওটিপি ক্লিক করার পিছতে সাবমিট করব লাগিব মোবাইল নম্বর লিঙ্ক না থাকলে এই রেজিস্টার্ড মোবাইল নম্বর যদি আপনার লিঙ্ক না থাকে তাহলে এই ওটিপি যে সেন্ড করব লাগিব ইতিমধ্যে আমি জানাইছো আর ইয়ার পিছতে আপনি মেক পেমেন্ট অপশনত ক্লিক করব লাগিব ইয়ার পিছতে এটা প্রক্রিয়া আহিব আমি সেই প্রক্রিয়ালে যাব নোৱাৰিম যদি আপনি রেজিস্টার নকৰে ইয়াত আধাৰ আমি প্ৰক্ৰিয়াটোহে দেখুৱাইছো প্ৰথম প্ৰক্ৰিয়াটো ইয়াৰ পিছতে এটা প্ৰক্ৰিয়া আহিব সেই প্ৰক্ৰিয়াৰ বিষয়ে জনাব বিচাৰিছোঁ যে মেক পেমেণ্ট অপশ্যন তাত আপুনি যি 50 টকা যি ব্যয় কৰিব লাগিব সেয়া অনলাইনৰ জৰিয়তে আপুনি পে'মেণ্ট কৰিব লাগিব আপোনাৰ ক্ৰেডিট ডেবিট কাৰ্ডৰ জৰিয়তে আপুনি সেয়া পে'মেণ্ট কৰিব লাগিব নেট বেংকিঙৰ জৰিয়তে পৰিশোধ কৰিব পাৰিব আপোনাৰ 50 টকা আৰু 50 টকা পৰিশোধ কৰাৰ পিছতে এটা ছিৰিয়েল নম্বৰ আহিব আৰু সেই ছিৰিয়েল নম্বৰৰ জৰিয়তে আপুনি পিভিচি আধাৰ ষ্টেটাছ চেক কৰিব পাৰিব আপোনাৰ পিভিচি আধাৰ কাৰ্ডখন প্ৰস্তুত হৈছেনে নাই হোৱা সেই প্ৰক্ৰিয়া আপুনি সম্পন্ন কৰিব পাৰিব আৰু আপুনি ঘৰতে বহি এই আবেদন প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পিছতে ঘৰতে বহি এই এটা এখন পিভিচি আধাৰ লাভ কৰিবলৈ সক্ষম হ'ব এইকেইটা প্ৰক্ৰিয়া ইতিমধ্যে তলত উল্লেখ কৰি দিয়া হৈছে এই প্ৰক্ৰিয়াকেইটা আমি ইতিমধ্যে জনাইছোঁ যে যদি আপুনি 50 টকা দিব ব্যয় কৰিব লাগিব ইতিমধ্যে উল্লেখ কৰিছোঁ আৰু যদি আপোনাৰ আধাৰ নম্বৰ যি প্ৰক্ৰিয়া আছে আধাৰ নম্বৰ প্ৰথমতে আপুনি কেনেদৰে ৰেজিষ্টাৰ কৰিব লাগিব এই ৰেজিষ্টাৰ কৰাৰ পিছতে মেক পে'মেণ্ট অপশ্যন আহিব মেক পে'মেণ্ট অপশ্যনৰ জৰিয়তে আপুনি এখন পিভিচি আধাৰ কেনেধৰণে আপুনি এটা ছিৰিয়েল নম্বৰ লাভ কৰিব আৰু ষ্টেটাছ চাই থাকিব পাৰিব আচলতে কিমান দিন লাগিব আপোনাৰ পাবৰ বাবে আপোনাৰ ঘৰত এখন আধাৰ কাৰ্ড আহি পাবৰ বাবে ডাকযোগে সেই আধাৰ কাৰ্ডখন পাবহিৰ বাবে কিমান দিন সময় লাগিব সেই সকলো প্ৰক্ৰিয়া যি ছিৰিয়েল নম্বৰ লাভ কৰিব আপুনি 50 টকা ব্যয় কৰাৰ পিছত সেই প্ৰক্ৰিয়াটো আপুনি ছিৰিয়েল নম্বৰৰ জৰিয়তে চাই থাকিব পাৰিব আৰু ঘৰতে বহি এখন পিভিচি আধাৰ লাভ কৰিবলৈ সক্ষম হ'ব আমি ইতিমধ্যে দেখুৱাইছোঁ এইকেইটা প্ৰক্ৰিয়া সম্পন্ন কৰিব লাগিব ঘৰতে বহি প্ৰথমতে আমি দৰ্শকসকলক জনাইছোঁ যে কেনেদৰে আপুনি লাভ কৰিব প্ৰথমতে এই ৱেবছাইটত যি ৱেবছাইট ইতিমধ্যে আপুনি উল্লেখ কৰিছে বিতুপনা আপুনি ইতিমধ্যে উল্লেখ কৰিছে সেই ৱেবছাইট resident.uidi.gov.in এই ৱেবছাইটত ক্লিক কৰাৰ পিছতে মাই আধাৰ ইয়াত এনেদৰে আহিব মাই আধাৰত ক্লিক কৰাৰ পিছত আপুনি লাভ কৰিব অৰ্ডাৰ আধাৰ পিভিচি কাৰ্ড ইয়াত দেখিবলৈ পাইছে অৰ্ডাৰ আধাৰ পিভিচি কাৰ্ডত ক্লিক কৰাৰ পিছতে এই অপশ্যনৰ জৰিয়তে আধাৰ নম্বৰ আপোনাৰ যদি আধাৰ নম্বৰ আছে তেনেহ'লে 12 ডিজিট আধাৰ নম্বৰ ইয়াত ক্লিক কৰিব লাগিব আৰু কেপচা কোড এই ছাইডত যিটো কোড আছে সেই কোডটো ইয়াত ক্লিক কৰিব লাগিব আৰু যদি আপোনাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড হৈ থকা নাই আৰু আপুনি ইয়াত মাই মোবাইল নম্বৰ ইজ নট ৰেজিষ্টাৰ্ড ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ পিছতে তলত এটা অপশ্যন আহিছে এয়া মোবাইল নম্বৰ ইয়াত এণ্টাৰ কৰিবলৈ আহিছে আৰু সেই আপোনাৰ যিটো মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড হৈ থকা নাই সেই মোবাইল নম্বৰটো ইয়াত দিব লাগিব টাইপ কৰিব লাগিব কৰাৰ পিছতে চেণ্ড অটিপিত ক্লিক কৰাৰ পিছতে আপুনি আপোনাৰ মোবাইল নম্বৰ এটা অটিপি লাভ কৰিব আৰু সেই অটিপি লাভ কৰাৰ পিছতে অটিপি আপলোড কৰাৰ পিছতে আপুনি মেক পে'মেণ্ট অপশ্যনলৈ যাব লাগিব মেক পে'মেণ্ট অপশ্যনত যোৱাৰ পিছতে আপুনি 50 টকা নেট বেংকিং ডেবিট কাৰ্ড অথবা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে 50 টকা আপুনি আপোনাৰ একাউণ্টৰ পৰা ডিডাক্ট হ'ব আৰু সেই
পয়সা ডিডাক্ট হওয়ার পিছতে একটা সিরিয়াল নম্বর আহিব আর সেই সিরিয়াল নম্বরের জড়িয়ে আপনি স্টেটাস চাব পারিব কিমান পর্যায়ত আছে কিমান দিন লাগিব আপনার পিভিসি আধার কার্ড খন প্রস্তুত হবার বাবে আর এই প্রক্রিয়া ঘরতে বহি সম্পন্ন করার পিছতে আপনি এখন পিভিসি আধার যি সুরক্ষিত হিসাবে বর্তমান সময় চিহ্নিত হয়েছে পিভিসি আধার কার্ডখন কেনে ধরনের হবো আমি এই মুহূর্তে দেখাইছো এখন এটিএম কার্ড মো হাতত লই আছো এই এটিএম কার্ডখনের দরে এখন পিভিসি আধার আপনি ঘরতে বহি লাভ করব পারিব যি অতি সুরক্ষিত হলে বর্তমান সময় চিহ্নিত হয়েছে যেহেতু বর্তমানের যি আধার কার্ড আছে লেমিনেশন জড়িয়ে আপনি এখন আধার লাভ করবলে সক্ষম হয় লেমিনেশন করে লোক পারে আপনি প্রিন্ট আউট উলিয়াই কিন্তু সেইখান সুরক্ষিত হিসাবে চিহ্নিত নহয় কিন্তু এইখান যে পিভিসি আধার এই পিভিসি আধার প্রস্তুত হব করিবার বাবে আপনি এই প্রক্রিয়া এখন সুরক্ষিত আধার লাভ করার বাবে আপনি এই প্রক্রিয়া সম্পন্ন করব লাগিব ঘরতে বহি আর এখন 50 টাকা ব্যয় করার পিছত এখন পিভিসি আধার লাভ করবলৈ সক্ষম হব বিতুপনা হ্যাঁ দীপাঙ্কর আপনি খুব সুন্দরকৈ দেখাই দিয়ার বাবে আপনাক ধন্যবাদ জ্ঞাপন করছো এই মুহূর্তত আর পুনরবার আমি আপনাদের জানাইছো যে সকলে পিভিসি আধার বাবে বিচারছে তেওঁলোকে ঘরতে অর্ডার করিব পারিব পিভিসি আধার আর কেনেদরে পিভিসি আধার কার্ড আপনি অর্ডার করিব পারিব ঘরতে বই সেই সন্দর্ভত ইতিমধ্যে আমার সতীর্থ দীপাঙ্কর শইকীয়া আপনার সুন্দরকৈ দেখাই দিছে বুঝাই দিছে নিশ্চয় আপনি লাভান্বিত হয়েছে মাত্র 50 টাকা পরিশোধ করিয়ে পিভিসি আধার আপনি ঘরতে বহি অর্ডার করিব পারিব আর নির্দিষ্ট স্থানত আপনি যে স্থানতে অর্ডার নকরক কিয় সেই স্থানতে আপনি পিভিসি আধার কার্ডখন লাভ করিব পূজা মানে উৎসবের বতর কিন্তু এইবার দুর্গা পূজাত সজাগ হোক সচেতন হোক কোভিড প্রটোকল আর সরকারের নীতি নিয়ম মানি চলা তিনখনক বিশেষ পূজা সমিতিক আমি নির্বাচিত করিম শ্রেষ্ঠতার ভিত্তিত আর সেইভাবে আমি লই আহিছো অমৃত সিমেন্ট হেলদি পূজা অ্যাওয়ার্ডস 2020 ডিজিটাল পার্টনার টাইম আর রেডিও পার্টনার 92.7 বিগ এফএম লগতে সেই সকল দুর্গারূপী মহিলা কোভিড যোদ্ধালেও আমার সেলুট তেওঁলোক আমার ফালৰ পৰা থ্যাংক ইউ দুর্গা বাই অমৃত সিমেন্ট।